যিগৰাকী মানস বৰ্তমান আলফাৰ শিবিৰত পণবন্দী হৈ আছে। মোৰ লগত সেই মানসৰ প্ৰিয়সী উপস্থিত আছে। মানস বৰগোহাঁইৰ প্ৰিয়সীয়ে মুখ খুলিছে। মানস আৰক্ষীৰ গুপ্তচৰ যিটো দাবী কৰা হৈছে আলফাৰ ফালৰ পৰা, কি ক'বা গোটেই বিষয়টো, কিদৰে তেওঁক পাইছিলা, কিদৰে সন্দেহ কৰা বৰ্তমান স্থিতিক লৈ? তেখেতে 2021ত এটা ফেচবুকত পোষ্ট শ্বেয়াৰ কৰিছিলে, যিটো পোষ্টত লিখিছিলে যে মই আলফা স্বাধীনত যোগদান কৰিম। সেই পোষ্টটো দেখি পেলাই তেখেতক আৰক্ষী বিষয়াসকলে গ্ৰেপ্তাৰ কৰিলে। গ্ৰেপ্তাৰ কৰাৰ পিছত তেখেতে জামিনো লাভ কৰিলে। তাৰপিছত ওলাই আহি তেখেতে যেতিয়া আমাৰ পুনৰ আকৌ কথা বতৰা আৰম্ভ হ'ল, তেখেতে এটা কথা মোক কৈছিলে যে মোক ছাৰহঁতে বহুত ভালকৈ বুজাইছে আৰু ভালকৈ বুজাই পেলাই কৈছে যে মই আমি তোমালোকক মানে তোমাক ভালকৈ এটা পদত নিযুক্তি দিব বিচাৰোঁ, ভাল এটা কাম দিব পাৰোঁ, ভাল এনেকৈ কৈছিলে যে মোক অফাৰ কৰিছে আৰু এটা কথা উল্লেখ কৰিছিলে যে হয়তো মোক এছ আই পদতো নিযুক্তি দিব পাৰে। গুৱাহাটীত থকা প্ৰিয়সীয়ে ক'লে মানস বৰগোহাঁইৰ সম্পৰ্কত বহু কথা। প্ৰশিক্ষণৰ কথাটো আহিল কাৰণ মানসে দাবী কৰিছে যে তেওঁক প্ৰশিক্ষণ কৰি ইয়াৰ পৰা পঠোৱা হৈছে আলফা স্বাধীনৰ কেম্পলৈ, গতিকে এই ধৰণৰ কিছু কথা জানিছিলা নেকি? নাই, প্ৰশিক্ষণৰ কথাটো মই নাজানো। কাৰণ কিয় নাজানো সেই কথাটো ক'বলৈ গ'লে আপোনালোকৰ মাধ্যমৰ জৰিয়তে প্ৰচাৰ হৈয়ে আছে যে এইটো এটা চিক্ৰেট হয় বা আণ্ডাৰক্ৰপ আণ্ডাৰগ্ৰাউণ্ড এই বিষয় ধৰণে এটা বিষয় উত্থাপন হৈ আছে। প্ৰিয়সীয়ে ক'লে মানসৰ কথা, ল'ৰাজন নিৰ্দোষী, আমি জানো নিৰ্দোষী বুলি। মানসক একো নকৰি এৰি দিবলৈও আলফা স্বাধীনক আহ্বান জনালে প্ৰিয়সীয়ে। এটাই আহ্বান জনাম, পৰেশ বৰুৱা ডাঙৰীয়া বুলিয়ে ক'ম নে, তেওঁ যথেষ্ট ডাঙৰ এজন ব্যক্তি, তেখেত মোৰ পিতৃতুল্য হ'ব। তেখেতক এটাই আহ্বান, যোনটো শুদ্ধ হয়, যিটো সঠিক হয়, শুদ্ধ তথ্য সেইটো ৰাইজৰ আগত দাঙি ধৰক আৰু বিশ্বাস আছে যিটো শুদ্ধ সেইটোৱে তেওঁ দাঙি ধৰিব আৰু আশা আছে ল'ৰাজন ভালে কুশলে ঘূৰি আহিব বুলি। সেইটোৱে আহ্বান জনাম ল'ৰাজনক, ভালে কুশলে যদিহে একো অসুবিধা নহয়, তেওঁক মৃত্যুদণ্ডলৈকে আগবঢ়াই নিদি তেওঁ মানে ভালকৈ ঘূৰাই পঠাই মাক দেউতাকৰ মুখলৈ চাই পঠাই দিব লাগে, সেইটোৱে আহ্বান আৰু। একে সময়তে মানস চলিহাক প্ৰবঞ্চক বুলি ক'লে মানস বৰগোহাঁইৰ প্ৰিয়সীয়ে। মানস চলিহা আৰু যোনগৰাকী উল্লেখ কৰিলে মানস চলিহাৰ গাৰ্লফ্ৰেণ্ড বুলি, তেখেত আৰু মই একেখন গাঁৱৰে ছোৱালী, একে ঠাইৰে হয় বাৰু। মানসে দাবী কৰিছে, মানস চলিহা আৰক্ষীৰ এগৰাকী বিষয়া, আৰু মানসে কৈছে যে মোক মানস চলিহাই ইয়ালৈ পঠাইছে প্ৰশিক্ষণ কৰি, এই ধৰণৰ কিবা কথা বতৰা? এই ধৰণৰ কিবা কথা বতৰা মানে চাওক, মানস বৰগোহাঁইয়ে যে ইমান মানে সাহসেৰে ক'ব পাৰিছে যে মানস চলিহাই তেওঁক পঠাইছে, যদি কথাটো গোটেইটো মিছা হয় কেনেকৈ ইমান সাহসেৰে ক'ব পাৰিলে? চাওক, ইমান মানুহ আছে অসমখনত, অকল মানস চলিহাই থকা নাইতো। হয়তো এতিয়া আপোনাৰ মোৰ নামটো তেওঁ উল্লেখ কৰিব পাৰিলে হয়, কিয় নাই কৰা, কিয় কেৱল মানস চলিহাৰ নামটোৱে কিয় লৈছে? যদিহে মানস চলিহাই এই কৰ্ম কামটোৰ লগত জড়িত নহয় তেতিয়াতো নল'লে হয়। নিঃসন্দেহে মানস বৰগোহাঁইয়ে কৈছে যে তেওঁৱে মোক পঠাইছে, যদি তেওঁ পঠাইছে তেওঁ এই বিষয়টো গোটেইটো স্বীকাৰ কৰক আৰু এইখিনি সমগ্ৰ বিষয়টো আৰক্ষী বিষয়াৰ ওপৰতে তদন্ত কৰি চোৱা। ম্যানমাৰৰ আলফা স্বাধীনৰ শিবিৰত বন্দী হৈ আছে মানস বৰগোহাঁই। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।